হাই ফ্ৰেণ্ডছ, মই লোহিত। মই এইটো চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই আনবক্সিং দেখুৱাবলৈ ওলাইছোঁ এই ডিম্পুৰ দৰে বিখ্যাত দাওখনেৰে। মোৰ ইয়াত পাৰ্চেলটো আহিছে কেৰেলাৰ পৰা, কেৰেলাৰ এমেণ্টাইৰিছ বুলি অৰ্কিডৰ পৰা। ইয়াত কি আছে চাওঁচোন। আপোনালোক মই এতিয়া আনবক্সিং কৰি দেখুৱাওঁ। মোৰ লগতে আপোনালোকে চাওক কি আছে, কি আনিছোঁ মই। আৰু এটা কথা আপোনালোকে মন কৰিছেনে, মই যিমান ভিডিঅ' আহে প্ৰায় সকলোতে ইমান চিঞৰ বাখৰ চৰাই চিৰিকটিৰ। কাৰণ আমাৰ ইয়াত যিহেতু গাঁৱত থাকোঁ মই, ইয়াত চাৰিওফালে অকল চৰাই চিৰিকটি হৈ থাকে। গোটেই দিনটো চৰাই চিৰিকটিৰ মাত শুনিবলৈ পোৱা যায়, আৰু ৰাতিপুৱা হ'লেতো ক'বই নালাগে। এইটো আহিছিলে স্পীড পোষ্ট অফিচৰ। এইটো ভাল কণ্ডিশ্যনতে আহিছে, বেয়া ইমান কি হোৱা নাই। খালি অকণমান বক্সটো অকণমান ডেমেজ হৈছে, কিন্তু চাওঁ ভিতৰৰ বস্তু ঠিকে আছে নে নাই। ভিতৰৰ বস্তু ঠিক আছে নে নাই সেইটোহে মেইন কথা, বক্সটো যি হওক আৰু। কিন্তু ভালে পেকিং কৰে আমাৰ এমেণ্টাইৰিছে। মই তেখেতক কণ্টেক্ট কৰিয়ে থাকোঁ প্ৰায়, তেখেতেও মোক কেতিয়াবা ফোন কৰে। চাওক এতিয়া কি আছে চাওক। প্ৰথম এইটো কিবা ওলায়। এইটো ডেনড্ৰবিয়াম হিবিকি, ধুনীয়া পিংক কালাৰৰ ফুলে ডেনড্ৰবিয়াম হিবিকি। তাৰপিছত আৰু মোটামুটি 7-8টামান প্লেণ্ট আছে আৰু ইয়াত। এইটো এটা হিবিকি, ডেনড্ৰবিয়াম হিবিকি, ডাঙৰ বুচি। দামটো ভালেই লৈছে, মই আপোনালোকক জনাম দাম কিমান লৈছে সেইটো। আৰু কি আছে চাওঁচোন। এইটো সম্ভৱতঃ চিলোজেনি ৰচুচিনি। হয়, চিলোজেনি ৰচুচিনি। আপোনালোকে দেখিব বহুত ধুনীয়া ফুলটো, ইয়াৰ দামো বহুত আছে চিলোজেনি ৰচুচিনিৰ। এইটোও সম্ভৱতঃ চিলোজেনি ৰচুচিনি। হয়, এইটোও চিলোজেনি ৰচুচিনি। বহুত হেল্ডি প্লেণ্ট দি পঠিয়াইছে, তেখেতক ধন্যবাদ জনাব লাগিব। হেল্ডি প্লেণ্ট পঠিয়াইছে যিহেতু। মই আগতেও লৈছোঁ আগতে লৈছোঁ মানে বহুতবাৰ প্ৰায় লৈয়ে থাকোঁ। প্ৰতিমাহে কিবা নহয় কিবা লৈয়ে থাকোঁ। আকৌ অৰ্ডাৰ কৰিছোঁ, আকৌ আহিব কিবাকিবি তেনেকৈ ব্ৰাছভেলা বা তেনেকৈ আৰু আছে কিবাকিবি, সেইখিনিও আহিব সোনকালে। এইটো চিলোজেনি ৰচুচিনি। এইবিলাক একচুৱেলি মেইনলি থাইলেণ্ড, ইণ্ডোনেছিয়া, ম্যানমাৰ, ভিয়েটনাম, কম্বোডিয়া, লাওছ এইবিলাক ঠাইত পায় চিলোজেনি ৰচুচিনি। আমাৰ ইণ্ডিয়াত নাই চিলোজেনি ৰচুচিনি, কিন্তু চিলোজেনি কিছুমান ভেৰাইটি পায়, যেনেকৈ চিলোজেনি ফ্লেচিডা, তাৰপিছত চিলোজেনি অক্ৰেচিয়া, ফচুচেন্স, তেনেকৈ আৰু কিবাকিবি আছে চিলোজেনিৰ। কিন্তু চিলোজেনিৰ বহুত ভেৰাইটি পোৱা যায়, যিবিলাক মেইনলি ইণ্ডোনেছিয়া, থাইলেণ্ড সেইবিলাক ঠাইত পোৱা যায়, বা ভিয়েটনাম, কম্বোডিয়া, চাইনা, জাপান সেইবিলাকতো পোৱা যায়। এয়া চাওক, গোটেইকেইটা হেল্ডি প্লেণ্টে আহিছে। অলম'ষ্ট 6 দিনমান লাগিলে চাগে স্পীড পোষ্টত। আজিকালি স্পীড পোষ্ট বহুতেই ভাল হৈছে। আনকি পেকেটটো অকণমান ফাটিছিলে, সেইটো কাৰণে ৰছীৰে বান্ধি দিছিলে, কিন্তু আগৰ মতে সেইটো তেনেকৈ নাহে, ফাটি যায়। ফাটি গ'লে সেইটো তেনেকৈয়ে পঠিয়াই, সিহঁতে অকণমানো মানে ৰিস্ক নলয়। মানে স্পীড পোষ্টে, যিহেতু আপোনালোকে গম পায় সিহঁতে চৰকাৰী এমপ্লয়ী, আপোনালোকে গম পাব চৰকাৰী এমপ্লয়ীৰ কেনেকুৱা কি কয়, আৰু চৰকাৰী কৰিয়াৰ কাৰণে তেনেকুৱাই অৱস্থা। বাকী ইমানে। যদি ভিডিঅ' ভাল পালে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন দবাই দিব।